হয়তো অসমৰ নেক্সট জেনারেশনৰ কাৰণে বদন হ'ব। কাৰণ যদি শংকৰদেৱৰ লগত খিলঞ্জীয়া মুছলমান থকা আৰু অন্যান্য তেওঁৰ লগত থকা মিয়াসকলক একেলগ কৰিব খুজিছে, অসমৰ খিলঞ্জীয়া মুছলমান আৰু বাংলাদেশৰ পৰা মিয়া একে বস্তু নহয়। তেওঁ যিটো কথা কৈছে শংকৰদেৱৰ লগত কাৰোবাৰ লগত আমাৰ লোকসকলৰ লগত যিবিলাক মুছলমান মানুহ আছিল এইবিলাক ধৰ্মতে মুছলমান অসমীয়া মানুহ, তেওঁলোক অসমৰ সভ্যতা সংস্কৃতিৰ লগত মিলি থকা মানুহ। আৰু তেওঁ যিবিলাক মানুহ ওচৰে পাজৰে লৈ ফুৰিছে লুঙি টুপি দাড়িৰে, সেইবিলাকতো অসমৰ মানুহ নহয়, সেইবিলাক অসমৰ কাৰণে আগ্ৰাসনকাৰী, অসমৰ কাৰণে তেওঁলোক ভয়াৱহ। গতিকে তেওঁ যদি সেইসকলক এই মিয়া আৰু খিলঞ্জীয়া মুছলমানক একলগ কৰিছে তেতিয়াহ'লে তাতকৈ ডাঙৰ ভয়াৱহতা নাই। গতিকে ভূপেন বৰাকতো মই ভাবোঁ যে এতিয়া অসমৰ ৰাইজে ভালকৈ চিনি পাব লাগে যে এইটো আগন্তুক দিনৰ আটাইতকৈ ডাঙৰ ভয়াৱহ বদন। এতিয়া মই তালৈকে যাম, তাত আমাৰ যি কণ্ট্ৰেক্টৰে কাম কৰিছিল তেওঁলোককো মাতিছোঁ, আমি এতিয়া তাৰ পৰ্যালোচনা কৰি তাৰপিছত মই ক'ব পাৰিম কি ধৰণে আমি আগবাঢ়িব পাৰিম। আমাৰ এতিয়ালৈকে প্ৰায় 38% কাম সম্পূৰ্ণ হৈছে আৰু প্ৰায় 25 লাখ মানুহক আমি নলযোগে খোৱা পানী দিয়াৰ পৰ্যায়লৈকে আহিছোঁ। আমাৰ লক্ষ্য হ'ল যে 2024 চনৰ ভিতৰত 63 লাখ পৰিয়ালক দিব লাগিব আৰু তাৰ লক্ষ্যৰে আমি কাম আগবঢ়াই আহিছোঁ। আমাৰ প্ৰতিটো মাহতে এটা টাৰ্গেট থাকে যে ইমানখিনি আমি কৰিবই লাগিব, সেইধৰণে আমি কামবিলাক কৰি আছোঁ আৰু খুব সুন্দৰভাৱে কামবিলাক আগবাঢ়ি গৈ আছে। আৰু মোৰ আশা আছে যে 2024 চনৰ ভিতৰত এই 63 লাখ পৰিয়ালৈ আমি পানী দিব পাৰিম। চাওক, আজিৰ তাৰিখত অসমীয়া জাতিৰ কাৰণে ভয়াৱহ কথাটো এইটোৱেই যে আজমলে ক'ব পৰা হ'ল যে 2026-ত কংগ্ৰেছ তেওঁলোকে চৰকাৰ গঠন কৰিব। গতিকে আজমলে অসমত চৰকাৰ গঠন কৰিব বুলি কোৱাটোৱে আমাৰ জাতিটোৰ কাৰণে ভয়াৱহতাৰ ইংগিত। আৰু ইয়াৰ পিছতো যদি অসমীয়া জাতিটোৰ মানুহে বুজি নাপায় আৰু এতিয়াও এইখিনি কোৱাৰ পিছত যিসকল খিলঞ্জীয়া মানুহ, অসমীয়া মানুহ, যিসকল এতিয়াও কংগ্ৰেছ বা বেলেগ দল কৰি আছে, তেওঁলোকে যদি এতিয়াও বুজি পোৱা নাই তেতিয়াহ'লেতো আৰু আমি আৰু ক'বলগীয়া একো নাই। এইবিলাক সেই মানুহবিলাক অসমত ভৱিষ্যতৰ দিনত বদন হিচাপে পৰিচিত হ'ব। গতিকে এতিয়া জাতিটোৰ ভৱিষ্যতৰ স্বাৰ্থতে আজমলে যেতিয়া হুংকাৰ দিলে যে 26-ত চৰকাৰ কৰিব, তেতিয়া আমি আৰু সচেতন হ'ব লাগে যে কিয় এই কথাবিলাক আহিলে। গতিকে আমি সচেতন হ'লে মই ভাবোঁ যে অসমীয়া জাতি, সৌৰ্য বীৰ্য থকা জাতি ইমান সহজে আজমলৰ হাতত পৰাজয় বৰণ নকৰোঁ। এতিয়া হয়তো অসমৰ নেক্সট জেনেৰেশ্যনৰ কাৰণে বদন হ'ব। কাৰণ যদি শংকৰদেৱৰ লগত খিলঞ্জীয়া মুছলমান থকা আৰু অন্যান্য তেওঁৰ লগত থকা মিয়াসকলক একেলগ কৰিব খুজিছে, অসমৰ খিলঞ্জীয়া মুছলমান আৰু বাংলাদেশৰ পৰা মিয়া একে বস্তু নহয়। তেওঁ যিটো কথা কৈছে শংকৰদেৱৰ লগত কাৰোবাৰ লগত আমাৰ লোকসকলৰ লগত যিবিলাক মুছলমান মানুহ আছিল এইবিলাক ধৰ্মতে মুছলমান অসমীয়া মানুহ, তেওঁলোক অসমৰ সভ্যতা সংস্কৃতিৰ লগত মিলি থকা মানুহ। আৰু তেওঁ যিবিলাক মানুহ ওচৰে পাজৰে লৈ ফুৰিছে লুঙি টুপি দাড়িৰে, সেইবিলাকতো অসমৰ মানুহ নহয়, সেইবিলাক অসমৰ কাৰণে আগ্ৰাসনকাৰী, অসমৰ কাৰণে তেওঁলোক ভয়াৱহ। গতিকে তেওঁ যদি সেইসকলক এই মিয়া আৰু খিলঞ্জীয়া মুছলমানক একলগ কৰিছে তেতিয়াহ'লে তাতকৈ ডাঙৰ ভয়াৱহতা নাই। গতিকে ভূপেন বৰাকতো মই ভাবোঁ যে এতিয়া অসমৰ ৰাইজে ভালকৈ চিনি পাব লাগে যে এইটো আগন্তুক দিনৰ আটাইতকৈ ডাঙৰ ভয়াৱহ বদন। এতিয়া মই তালৈকে যাম, তাত আমাৰ যি কণ্ট্ৰেক্টৰে কাম কৰিছিল তেওঁলোককো মাতিছোঁ, আমি এতিয়া তাৰ পৰ্যালোচনা কৰি তাৰপিছত মই ক'ব পাৰিম কি ধৰণে আমি আগবাঢ়িব পাৰিম।